কেতিয়াও তুলসী পাত নিদিব, গণেশৰ তুলসী পাত দিলে কিন্তু আপোনাৰ আৰু প্ৰব্লেমে সৃষ্টি হ'ব। 24 নম্বৰটো ঘৰৰ দক্ষিণ ফালৰ ৱালত ব্লু কালাৰ যদি লিখি লয় তেওঁলোকৰ কাৰণে খুব বেছি ভাল হ'ব। আৰু ছাৰ আপুনি কথাৰ মাজতে তিনিটা তন্ত্ৰৰ কথা কৈছিলে, আঘোৰ তন্ত্ৰ, আৰু আপুনি আঘোৰ তন্ত্ৰ প্ৰেক্টিচ কৰে হয়নে? কেনেকুৱা হয় বস্তুটো? আপুনি মৃতদেহৰ লগত আপুনি শ্মশানত পূজা পাতল কৰে ন, জানিব মন যায় কেনেকুৱা ধৰণৰ হয়। তোমাৰ মায়ে তোমাক কিমান প্ৰটেকশ্যনে দিব, তোমাৰ মাক তুমি মদ আৰু মাংস জানো ভুলাব পাৰিবা, তোমাৰ মাক জানো এইখিনি দিলে ভাল পাব। তো ইয়াৰ কেৰেক্টাৰিষ্টিক্স যে এইটো ইমানে তাৰ মাজত মানে মানে বস্তু আছে, পদাৰ্থ আছে, ৰাসায়নিক দ্ৰব্য আছে, যাৰ কাৰণে মানুহৰ শৰীৰটো যদি সেইটো সাধাৰণ কৰি থাকে মানুহক তুমি নিজৰ খণ্ডত আনিব পাৰিবা। ভগৱান শ্ৰীকৃষ্ণৰ অৰিজিনেল ড্ৰাইভাৰ হিচাপে আছিলে, শ্ৰীকৃষ্ণে ক'ব পাৰিলে যে মোৰ চাৰিফালে চাৰিপাক ঘূৰা, চাৰিটামান নাৰিকল দিয়া, মোক অলপ পূজা দি দিয়া, মই যুদ্ধ তোমাৰ হৈ কৰি দিওঁ। কিন্তু আমি তন্ত্ৰ বুলি ক'লে আজি জেনেৰেশ্যনৰ কি ছোৱালী পতাই আনা, কাৰোবাৰ বোৱাৰী পতাই আনা, কাৰোবাৰ ঘৰ ধ্বংস কৰি দিয়া, এইবিলাকে আমি বুজোৱা যায় তন্ত্ৰ বুলি ক'লে ব্লেক মেজিক, যে কোনোবা এজনী ছোৱালী ভাল পঢ়া শুনা কৰিছে তাইক তন্ত্ৰটো মাৰি পেলাই পঢ়া শুনা নমাই দিওঁ, বেমাৰ কৰোঁ, সেইটো তন্ত্ৰ বুলি জানো। আৰু ছাৰ আপোনাৰ মই আপোনাৰ বিষয়ে যদি মই ক'ব যাওঁ, আপোনাৰ ৰূপ দুটা, আমি সাধাৰণতে আপুনি যেতিয়া তন্ত্ৰৰ কথা ক'লে তান্ত্ৰিক বুলি ক'লে আমি কি বুজোঁ, যে ক'লা বা এনেকুৱা বসন পিন্ধি, ৰঙা বসন পিন্ধি, আঙুঠি ডিঙিত মালা তেনেকৈ পিন্ধি পূজা পাতল কৰি থকা এজন ব্যক্তি আমি সাধাৰণতে বুজোঁ। কিন্তু আপুনি সেইটো কৰে, কিন্তু আপোনাক আমি সেইটো ৰূপত দেখা নাই, ধুনীয়াকৈ চুট পিন্ধি আহিছে, শ্বৰ্ট পিন্ধি আহিছে, এই দুটা ৰূপ। নমস্কাৰ, মই নম্ৰতা প্ৰিয়ম আৰু এয়া বাৰ্তালাপ শ্ৰেণী কথা। প্ৰত্যেক দিনাই নতুন নতুন অতিথিৰ সৈতে আমি আহোঁ আপোনালোকৰ ওচৰলৈ। আজি আপোনালোকৰ বাবে অনুষ্ঠান এটা লৈ আহিছোঁ, আপোনালোকৰ বাবে বিশেষ অনুষ্ঠান। আজি কি কথা পাতিম কি নাই সেইখিনি গোটেইখিনি আপোনালোকৰ বাবে আচলতে। আৰু যিজন অতিথি লৈ আহিছোঁ তেখেতক মই চিনাকি কি বুলিয়েই দিম, এষ্ট্ৰলজাৰ বুলি ক'ম, নিউমাৰলজিষ্ট বুলি ক'ম, বিল্ডাৰ বুলি ক'ম, নে কি ক'ম, মাছ কমিউনিকেশ্যন কৰিছে, MBA কৰিছে। ছাৰ ডক্টৰ পৰশ এম শৰ্মা, পৰশমণি শৰ্মা, কি বুলি চিনাকি দিম আচলতে আপোনাক মই? এতিয়া ষ্টুডেণ্ট হিচাপে আছোঁ, ষ্টুডেণ্টৰ লগত আহিছোঁ, ষ্টুডেণ্ট হিচাপে চিনাকি কৰিলে ভাল হ'ব, কাৰণ লাৰ্ণিংটো আমি সদায় বিলিভ কৰোঁ, লাৰ্ণিংটোৱে আচল বস্তু, যে লাৰ্ণিং যিমানে আপুনি কৰি যাব লাইফত সিমানে আৰ্ণিংটো আপোনাৰ মানে বৃদ্ধি হৈ গৈ থাকে। লাৰ্ণিঙৰ L2 কাটা গৈ আৰ্ণিং ষ্টাৰ্ট হয়, গতিকে সদায় লাৰ্ণিঙত সদায় ফ'কাছ কৰিব লাগে। তো মাছ কমিউনিকেশ্যন যেনেকৈ ষ্টুডেণ্টে পঢ়ি আছে বেলেগ বেলেগ ফিল্ডৰ পৰা আহি পেলাই মাছ কমিউনিকেশ্যন কৰিছে, মাছ কমিউনিকেশ্যন বা এই ধৰণৰ যিবিলাক মানে ছাবজেক্ট আছে এইবিলাক সদায় ইণ্টাৰেষ্ট থাকিব লাগে, আৰু যিমানে পঢ়ি যাব সিমানে আৰ্ণিঙো বৃদ্ধি হৈ যাব। এইটো আগৰ অনুষ্ঠানটোতো আপুনি কৈছিলে, এইটো আমি মই এইটো থাম ৰোল বুলি আমি ক'ব পাৰে যে মই ক'লে সেই কথাটো কওঁ, কাৰণ কিহৰ কাৰণে আমি লাৰ্ণিঙত কিহৰ কাৰণে ফ'কাছ কৰিব লাগে, কাৰণ যিকোনো এটা মানুহে যিকোনো এটা ছাবজেক্টতে যদি আপুনি অধ্যয়নটো শেষ বুলি ভাবি লয় যে মোৰ শেষ হ'ল আৰু পঢ়াত, তেতিয়া তেওঁ মানে ডাউনফল ষ্টাৰ্ট হ'ব। সদায় নিউ নিউ কনচেপ্ট আহি থাকে, সময় যিমানে আগবাঢ়ি গৈ আছে সময়ৰ লগত বহুত বহুত টেকন'লজি ডেভেলপ হৈছে, বা যিকোনো বস্তু যদি আমি এষ্ট্ৰলজিৰ কথাৰে কওঁ, যিহেতু মই এষ্ট্ৰলজিৰ পৰা কাম কৰোঁ, আগৰ সময়ৰ এষ্ট্ৰলজিৰ যেনেকুৱা আছিলে আজিকালি বহুত বেলেগ হ'ল, ইয়াতকৈ আৰু বেলেগ হ'বলৈ গৈ আছে। তো সময়ৰ লগত যদি আমি মোকাবিলা নকৰিবলৈ আগবাঢ়ি নাযাওঁ তে কোনো ধৰণৰ ছাকচেছফুল হ'ব নোৱাৰিব, কাৰণ ছাকচেছটো এটা জাৰ্ণি হয়, এইটো ডেষ্টিনেশ্যন নহয়। গতিকে এই যিকোনো ফিল্ডতে সদায় লাৰ্ণিঙত মানুহে ফ'কাছ কৰাটো বেছি ভাল। এতিয়া আপুনি শিকিয়ে আছে ন? শিকি আছোঁ মানে এতিয়াও প্ৰথমতে হ'ল শিকি আছোঁ আৰু শিকাই আছোঁ, কিহৰ কাৰণে শিকোৱা আৰু শিকাৰ মাজত দুটা লাভ হয়, শিকিলেতো নিজে শিকা যায় কিন্তু শিকা লোকক শিকালে নিজেও বহুত শিকিব পৰা যায়, কাৰণ আজিৰ তাৰিখত মানে আজিকালি যিবিলাক 21st century ল'ৰা ছোৱালী তেওঁলোকে আমি কিবা এটা কথা কৈ দিম আৰু তেওঁলোকে বিলিভ কৰি ল'ব সেইটো নহয়, তেওঁলোকে হু মানে WHO মানে কেনেকৈ হ'ল, ক'ৰ পৰা আহিলে, কি হ'ল, মানে কেনেকৈ এইটো হৈছে, গোটেই মানে WHOতে গোটেই জীৱনটো তেওঁলোকে চলাই থাকে, হোৱাই এইবিলাক ৱৰ্ডতে তেওঁলোকে চলি থাকে। এই বস্তুবিলাকৰ আনচাৰ দিব যাওঁতে নিজকে আকৌ বেছি প্ৰিপেয়াৰ কৰিব লগা হয়, গতিকে সকলো বস্তুতে মানুহে সদায় অধ্যয়ন কৰি যাব লাগে, অধ্যয়নেই হৈছে এনেকুৱা এটা সম্পদ যি আপোনাক আপগ্ৰেড কৰাৰ ক্ষেত্ৰত সহায় কৰিব, কাৰণ আপুনি বেলেগ নালাগে, আপুনি হাতত লৈ থকা যিটো 15,000-20,000 টকা মোবাইলটো আছে সিও ছমাহৰ মূৰে মূৰে আপডেট বিচাৰে, 3 মাহৰ মূৰে মূৰে আপডেট বিচাৰে, আমিতো হিউমেন বিং হয়, ইমান ডাঙৰ প্ৰচণ্ড শক্তি লুকাই থাকে আমাৰ শৰীৰত, আমি আপগ্ৰেড কিয় নকৰোঁ? আমি যদি আপগ্ৰেড নকৰোঁ আমাৰো সেই একে অৱস্থা হ'ব, মানে ডাইনাছৰ যেনেকৈ নাইকিয়া হৈ গৈছিলে, গতিকে সদায় আপগ্ৰেড কৰিব লাগে, ছফ্টৱেৰ যদি আপগ্ৰেড কৰিব লাগে তে আমাৰ ব্ৰেইনো বহুত ডাঙৰ এটা ছফ্টৱেৰ হয়, তাক আপগ্ৰেড কৰিব লাগিব। আপগ্ৰেডৰ কাৰণে দুই ধৰণৰ কথা আছে, এটা হ'ল কিতাপ পঢ়িব লাগে, তাৰপিছত অলপ ফুৰিব লাগে, ফুৰিব দেশ ফুৰিলে বা জেগা ফুৰিলে মানুহৰ কমিউনিকেট কৰিলে মানুহৰ নলেজ বাঢ়ে, এইকেইটা হ'ল মেইন সম্পদ মই ভাবোঁ। আৰু ছাৰক সেইটো কাৰণেই ভাল লাগে, সুধিব নালাগে, ছাৰ ধুনীয়াকৈ নিজে গোটেইখিনি কৈয়ে দিয়ে কথাখিনি। আৰু ছাৰ প্ৰথমেতো সোধাৰ আগত মানে মই নৱবৰ্ষৰ শুভেচ্ছা দিছোঁ আপোনাক, ধন্যবাদ। আৰু আজি দৰ্শকসকলেও আমি সেইটো অনুষ্ঠানে লৈ আহিছোঁ, কেনেকুৱা যাব এই বছৰটো, হয়নে?
এনেই থুলমূলকৈ প্ৰথমে বাকীখিনি আমি ভালকৈ পাতি যাম, কেনেকুৱা যাব? আমি অল্টাৰনেটিভ আছে 24ত আমি নিউমাৰলজিটো এটা পাৰ্ট হিচাপে লওঁ। আমাৰ অল্টাৰনেটিভ আছে 24 বুলি ক'লে কি কি থাকে সেইটো মই দৰ্শকসকলে জনাই দিব বিচাৰিছোঁ। অল্টাৰনেটিভ আছে 24ত লাল কিতাপ এটা আৰু KP এষ্ট্ৰলজি, যিটো এষ্ট্ৰলজিৰ এটা এডভান্স ফৰ্ম হয়, লাল কিতাপ আৰু KP এষ্ট্ৰলজি। তাৰ লগত আছে একেবাৰে যিবিলাক একদম গাঁৱলীয়া কনচেপ্ট আছিলে, কৰি মৰা, যেনেকৈ আপোনাৰ কিছুমান আগতে আছিলে, আৰু গোঁসাই মানুহবিলাকে বিশেষকৈ এইটো কৰিছিলে যে এটা তেওঁলোকৰ যে বিধান ল'বলৈ যায়, তেওঁলোকে কয় যে এটা ফলৰ নাম কোৱা, এটা ফুলৰ নাম কোৱা, এখন নদীৰ নাম কোৱা, সেই কনচেপ্টটোকে গাঁৱলীয়া কনচেপ্ট। তাৰ লগত আছে টেৰো কাৰ্ড, এঞ্জেল কাৰ্ড, এইবিলাক একেবাৰে মডাৰ্ণ, ৰিচেণ্টলি আজি 20-25 বছৰ হোৱা আগৰ কনচেপ্ট। এইটোৰ লগত মিংগল কৰা আছে নিউমাৰলজি, নিউমাৰলজি তাক বেলেঞ্চ কৰা গৈছে, গোটেই গাইড কৰি আছে অঘৰতন্ত্ৰ, কামাখ্যাতন্ত্ৰ, মায়াংতন্ত্ৰ, এইখিনি মিলাই পেলাই আমি অল্টাৰনেটিভ আছে 24টো কৰোঁ। 2023 বৰ্ষত আমি চাবলৈ যাওঁ, তেনে আমি এজ পাৰ নিউমাৰলজি মই ক'ব বিচাৰিম যে 2023 বৰ্ষত যদি আপুনি এইটো একেবাৰে ইজি হ'ব, 2+0+2+ আমি এড কৰোঁ, নাম্বাৰ 7 আহে। এজ পাৰ নিউমাৰলজি 7 সংখ্যাটো বুজোৱা যায় কেতুৰ লগত। কেতু বুলি ক'লে এটা ইয়াৰ লগত আকৌ এটা মানে আপোনাৰ মানে কাহিনী লুকাই আছে কেতুৰ, ৰাহু কেতু। যেতিয়া অমৃত মন্থন হৈছিলে, অমৃত মন্থনৰ বিশ্ব স্বৰভানু নামৰ এটা ৰাক্ষসে এই অমৃত মন্থনৰ সময়ত ওলোৱা অমৃতখিনি যেতিয়া ভগাই আছিলে দেৱতাসকলক, তেওঁ বহি পেলাই খাইছিলে। খোৱাৰ লগে লগে মানে গম পালে, গম পোৱাৰ পিছত এই বিষ্ণুৱে সুদৰ্শন চক্ৰৰ দ্বাৰা সেই স্বৰভানুৰ অসুৰটো বধ কৰিছিলে। কিন্তু অলৰেডি যিহেতু অমৃত পান কৰিলে, তেওঁতো জীয়াই থাকিলে, গতিকে মূৰটো এটা পাৰ্ট হ'ল আৰু মূৰৰ তলৰ অংশটো এটা পাৰ্ট হ'ল। মূৰৰ পাৰ্টটোক কয় ৰাহু বুলি আৰু তলৰ পাৰ্টটোক কয় কেতু বুলি। তো এই 2023 বৰ্ষটো এজ পাৰ নিউমাৰলজি 7 নম্বৰ আহিছে, আমি কেতুৰ লগত ৰিপ্ৰেজেণ্ট কৰোঁ। কেতু বুলি ক'লে কি হয়, স্পিৰিচুৱেল এটা নাম্বাৰ, যদি 7 সংখ্যাটো কওঁ, ধৰ্মীয় এটা সংখ্যা। তুমি চাব এই বছৰটোত মেক্সিমাম মানুহ ধৰ্ম মানে মন্দিৰত যাব, মছজিদত যাব, বা এই ধৰণৰ ধৰ্মীয় অনুষ্ঠানত ভাগ ল'ব। এই বছৰ কেৰেক্টাৰিষ্টিক্সৰ কথা যদি কওঁ, নাম্বাৰ 7 বুলি কোৱাৰ লগে লগে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ কথাই সোমাই পৰে। তো ইয়াত এই বছৰটো বিভিন্ন ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট হ'ব, য'ত বহুত মেডিচিন আপুনি ইয়াত প্ৰডিউচ হ'ব, মানে ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰিৰ কাৰণে এই সময়টো খুব ভাল। তাৰপিছত বিহাইণ্ড দ্য স্ক্ৰীন বহুত কাম হ'ব ইয়াত। ডেট মিনছ ক্ৰিয়েটিভ ফিল্ড বুলি কোৱাৰ লগে লগে আমি যদি চিনেমা এখনৰ কথা কওঁ, তাত আমি 30-40 জন কলা কৌশলী কথাকে দেখোঁ যে যিকেইজনে এক্টিং কৰি আছে। কিন্তু তাৰ বাহিৰেও চিনেমাটোগ্ৰাফাৰ, কৰিঅ'গ্ৰাফাৰ, ডিৰেক্টৰ, প্ৰডিউচাৰ, মিউজিক ডাইৰেক্টৰ, তেওঁলোক সোমাই থাকে। মিডিয়া হাউচৰ কথা যদি কওঁ, এংকৰ বা দুজনমানক আমি ৰিপৰ্টাৰ কেইজনকে চিনি পাওঁ, কিন্তু তাৰ বাহিৰেও ইডিটৰ, তাৰপিছত আপোনাৰ গ্ৰাফিক ডিজাইনাৰ, বহুত মানুহ সোমাই থাকে। তো এইবিলাকৰ এবাৰ ডেভেলপমেণ্ট হ'ব। ডেট মিনছ এই বছৰটো ক্ৰিয়েটিভ ফিল্ডৰ কাৰণে খুবেই বেছি ভাল সময়। যিবিলাক মানুহ ক্ৰিয়েটিভ ফিল্ডত আছে তেওঁলোকৰ কাৰণে খুব ভাল সময়। যিবিলাকে লাইভ শ্ব'জ কৰে, যেনেকৈ কোনোবাই আৰ্ট কৰে, কোনোবাই গান গায়, কোনোবাই ডান্স কৰে, তেওঁলোকৰ কাৰণে সময়টো খুব ভাল লাইভ শ্ব'জৰ কাৰণে। ইউনিক ভইচ আৰু ইউনিক স্ক্ৰিপ্ট এই বছৰ চলিব। ইউনিক স্ক্ৰিপ্ট বুলি কোৱাৰ লগে লগে কেনেকুৱা ধৰণৰ স্ক্ৰিপ্ট চলিব বুলি যদি আমি ভাবোঁ, তেনেহ'লে ছাছপেন্স ধৰ্মী, অলপমান একশ্যন থ্ৰিলাৰ, এই বস্তুবিলাক আপুনি এই বছৰত দেখিবলৈ পাব। কিহৰ কাৰণে, নাম্বাৰ 7 কেতু বুলি কোৱাৰ লগে লগে কেতুৱে সদায় এই ধৰণৰ ইনডেপ্থ নলেজ, অলপ ছিক্ৰেটিভ নলেজৰ বিলিভ কৰা নাম্বাৰ হয়, গতিকে এই সময়খিনি এইখিনি ক্ষেত্ৰৰ কাৰণে ভাল। নাম্বাৰ 7 এলিমেণ্টৰ লগত যদি আমি চাওঁ, পানীৰ লগত জড়িত হয়। পানী বুলি ক'লে এই বছৰ মেৰাইন ইণ্ডাষ্ট্ৰিৰ লগত জড়িত, যোন কোনোবাই যদি এক্সপৰ্ট ইম্পৰ্ট কৰি আছে সাগৰৰ দি, তেওঁলোকৰ কাৰণে ভাল। পানীৰ ব্যৱসায় যদি কোনো লিকুইড কোনোবাই যদি ব্যৱসায় কৰে, তেওঁলোকৰ কাৰণে এই বছৰটো ভাল। এই বছৰত আৰু কিছুমান ছেক্টৰ ডেভেলপমেণ্ট হ'ব। এইকেইটা হ'ল পলিটিক্স, এই বছৰত পলিটিক্স, পলিটিচিয়ান বহুত বেছি ডেভেলপ হ'ব, বহুত ভাল ভাল পলিটিচিয়ান আহিব। আৰু এডুকেশ্যন ছেক্টৰত যদি অনলাইন অফলাইন দুটা মুঠতে এই বছৰ এডুকেশ্যন ছেক্টৰটো আপলিফমেণ্ট হ'ব। এইকেইটা ছেক্টৰ বিশেষকৈ ডেভেলপমেণ্ট দেখাই আছে এই বছৰটো, গতিকে সকলোৱে সেইকেইটা ছেক্টৰত যদি কাম কৰিব বিচাৰি আছে বা অলৰেডি কৰি আছে, তেওঁলোকৰ কাৰণে খুব বেছি ভাল হ'ব। আমি ভাবোঁ যে গান গোৱা বা ডান্স কৰা তেওঁলোকেই নহয়, সকলো ক্ষেত্ৰতে। এটা আপুনি যাতে চাব, ধৰি লওক চাহ বনোৱা হেৰি, বহুতে আগতে চাহ বনাই আছিলে, যে MBA চাই পেলাই আপুনি দেখিব কিমান ধুনীয়াকৈ আউটলেট বনাইছে। চিকেনটো বহুতে বনাই আছিলে, KFC কেনেকৈ বনাই, তাত যিটো ট্ৰেড চিক্ৰেট আৰু কিছুমান ক্ৰিয়েটিভ বস্তু দিয়াৰ কাৰণে হৈছে। আপুনি কোকাকোলা বহুতে খায়, কোকাকোলা পেপচি, তাৰ যিটো ফৰ্মুলা হয় তেওঁলোকে অকল ফৰ্মুলাটো বনায়, বাকী পানী বটলিং বেলেগে কৰে। কিন্তু এতিয়ালৈকে কোনো কপিয়ে কৰিব পৰা নাই সেই বস্তুটো। KFCৰ আপুনি চিকেনটো চাওক, বেলেগ চবতে যাওক, অলপ হ'লেও ডিফাৰেঞ্চ পাব। এই যিটো ইনগ্ৰিডিয়েণ্টছ দিয়ে, মছলাটো দিয়ে, সেইটো ট্ৰেড চিক্ৰেট। তো এইবিলাক হৈছে ক্ৰিয়েটিভ। ক্ৰিয়েটিভ বস্তু সকলো ফিল্ডতে লাগে। মায়ে যেতিয়া ঘৰত ভাতটো বনায়, তাতো ক'ৰবাত নহয় ক'ৰবাত ক্ৰিয়েটিভিটি লুকাই থাকে, কাৰণ বেলেগে বনোৱাতকৈ মাৰ বনোৱা টেষ্টটো বেলেগ হয়। তো ইয়াত কি থাকে, ক্ৰিয়েটিভিটিত হাতৰ পৰশ থাকে, আৰু হাতৰ পৰশত লগত মৰম থাকে, য'ত লগত আৰু বিভিন্ন ধৰণৰ বস্তু তাত এড কৰা যায়। তো এইখিনি হৈছে ক্ৰিয়েটিভ, গোটেই সকলো ক্ষেত্ৰৰ কাৰণে ভাল। এতিয়া কেক বনোৱা মানুহজনীৰ কাৰণে এই বছৰটো ভাল, যোনে মেহেণ্ডি আঁকি আছে, যোনে বিউটিচিয়ানৰ কোৰ্চ, তেওঁলোকৰ কাৰণে ভাল। গতিকে এনি কাইণ্ড অফ ক্ৰিয়েটিভ ফিল্ড, আৰু ক্ৰিয়েটিভ নিজে বনাব লাগিব।
সকলো বস্তু নিৰহ হৈ থাকে ৰহাল কৰা ব্যক্তিজনে হৈছে ক্রিয়েটিভ ব্যক্তি নিজে কৰিব লাগিব আৰু স্যার আপুনি কথাৰ মাজতে তিনিটা তন্ত্ৰৰ কথা কৈছিলে আঘৰ তন্ত্র আৰু আপুনি আঘৰ তন্ত্ৰ প্ৰেক্টিচ কৰে হয় নে কেনেকৈ হয় বস্তু আপুনি মৃতদেহৰ লগত আপুনি শ্মশানত পূজা পাতল কৰে ন জানিব মন যায় কেনেকুৱা ধৰণৰ হয় চাক তন্ত্ৰ বুলি কোৱাৰ লগে তান্ত্ৰিকা শব্দৰ লগত আপোনাৰ সংস্কৃত শব্দ হয় তান্ত্ৰিকা মানে হীৰা উপহীৰা আমাৰ যি বডিত আছে তো হীৰা উপহীৰাক যিটো আমি ডেভেলপ কৰা যায় সেইটো হৈছে তন্ত্ৰ মানে নিজৰ তনুক সাধন কৰাটো তন্ত্ৰ কিন্তু আমি তন্ত্ৰ বুলি ক'লে আজি জেনেৰেশ্যনৰ কি ছোৱালী পতাই আনা কাৰোবাৰ বোৱাৰী পতাই আনা কাৰোবাৰ ঘৰ ধ্বংস কৰি দিয়া এইবিলাকে আমি বুজোৱা যায় তন্ত্ৰ বুলি ক'লে ব্লেক মেজিক যে কোনোবাজনী ছোৱালী ভাল পঢ়া শুনা কৰিছে তাইক তন্ত্ৰটো মাৰি পেলাই পঢ়া শুনা নমাই দিওঁ বেমাৰ কৰোঁ সেইটো তন্ত্ৰ বুলি জানো কিন্তু তন্ত্ৰ সেইটো নহয় সেইটো আছিলে শিৱই পাৰ্বতীক দিয়া জ্ঞান তন্ত্ৰটো আৰু নিজৰ তনু অৰ্থাৎ শৰীৰটোক আৰু আপলিফমেণ্ট ওপৰলৈ লৈ যাবৰ কাৰণে যেনেকৈ বহুতে কয় মই কালী সাধক এনেকৈ দেখিব টিভিটো দেখিব পেপাৰত দেখিব কালী সাধক কামাখ্যা সাধক মা কামাখ্যা বা আপোনাৰ কালী সাধক কৰিবৰ কাৰণে তেওঁ সাধকজন কেনেকুৱা হ'ব লাগিব গোটেই সাধক কোনো মাক কেতিয়াও সাধন কৰিব পৰা নাযায় মা মায়ে হয় মাক আপুনি কি দিয়ে মদ মাংস দি দেখিব আপুনি বহুত পূজা চলে পূজা চলে মদ মাংসৰ পূজা নিজৰ মাতৃক যদি পূজা কৰা যায় তেন্তে মদ মাংসৰে পূজা কৰিব নালাগে মাতৃক মনৰ পৰা পূজা কৰিলেই হ'ল এই যে মদ মাংস এইবিলাক এড কৰিছে কিবা নিজৰ মুখৰ টেষ্টৰ কাৰণে কাৰণ মানুহে মানুহক এটা ভয় খুৱাবৰ কাৰণে সেইবিলাক ধৰণে আৰম্ভ কৰা হয় তন্ত্ৰ আগতেও আছিলে তন্ত্ৰ সদায় আগতেও আছে চলিও থাকিব কিন্তু তন্ত্ৰটো কি হৈছে তো মানুহে আমাৰ সুবিধাৰ কাৰণে তাক এটা বেলেগ ধৰণৰ ছেপাৰেট কৰি লৈছে সাধাৰণ মানুহৰ পৰা প্ৰথমতে কি কয় ড্ৰেছ গেট আপটো চেঞ্জ কৰি লয় বহুত মালা চালা পিন্ধি লয় এতিয়া কালিমাই মালা পিন্ধিছিলে আপুনি যদি চাই কালিমাই বহুত ডিঙিত মালা পিন্ধিছিলে তেজ খাইছিলে তো ইয়াত দুটা কথা আছে মানুহে বুজিলে কি যে কালিমাই তেজ খায় গতিকে আমি বলি দিব লাগে মাংসটো খাব লাগে ছেকেণ্ড কথা আৰু আৰু মুণ্ড দেখিব বা মানুহক মানে মাক বলি দিবই লাগে তেজ দিবই লাগে ইয়াৰ লগত কিছুমান চাইণ্টিফিক যদি আমি ৰিজন আমি বিচাৰি চাওঁ দেখা পোৱা যাব যিটো নৰমুণ্ড তেওঁ ধাৰণ কৰে নৰমুণ্ড অৰ্থটো এইটোৱেই যে তেওঁ আমাৰ প্ৰটেকশ্যন দিবৰ কাৰণে মাতৃগৰাকীয়ে প্ৰটেকশ্যন দিবৰ কাৰণে যিমানবিলাক অসুৰ দানৱ আছে যিবিলাকে আমাক সুবিধা দি আছে তেওঁলোকক মাৰি পেলাই সেইবিলাক তেওঁ নিজৰ গলত ধাৰণ কৰি লৈছে তেওঁ ব্লাড খাইছে মানে কি ব্লাডটোৰ অৰ্থটো কি হয় আমাৰ যিকোনো লাইফতে পজিটিভ আৰু নিগেটিভ সকলো ধৰণৰ আমাৰ ক্ৰিয়া থাকে তোমাৰ মাজতো বা মোৰ মাজতো পজিটিভো আছে নিগেটিভো আছে ঠিক সেইদৰে আমাৰ মাজতো ব্লাডটো পজিটিভ ব্লাডো আছে নিগেটিভ ব্লাডো আছে ঠিক সেইদৰে আমাৰ এনভাইৰনমেণ্টৰ পজিটিভ মানুহ আছে নিগেটিভ মানুহ আছে মায়ে কি কৰিছিলে নিগেটিভ মানুহখিনিক মাৰি পেলাই সেই টেষ্টটো খাইছিলে অৰ্থাৎ আমি যাতে পজিটিভখিনি থাকোঁ কাৰণ মা বুলি কোৱাৰ লগে লগে তোমাৰ মায়ে তোমাক ইমান প্ৰটেকশ্যনে দিব তোমাৰ মাক তুমি মদ আৰু মাংস জানো ভুলাব পাৰিবা তোমাৰ মাক জানো সেইখিনি দিলে ভাল পাব মায়ে ভাল পাব কি যে ছোৱালী বা ল'ৰাজনে মোৰ প্ৰতি 100% কমিটমেণ্ট হৈছে মোৰ লগত তেওঁ আছে আৰু সেইটো কাৰণে সদায় ভগৱানৰ সদায় মনৰ পৰা প্ৰাৰ্থনা কৰিব লাগে অন্তৰৰ পৰা তো তন্ত্ৰটো সেই বস্তুটোৱে আমি আজিৰ তাৰিখত এইটো দেখিবলৈ পোৱা যায় যে মানসিকে তন্ত্ৰ মন্ত্ৰত সেই বস্তুবিলাক চলে আমি কৰোঁ কি তন্ত্ৰ মন্ত্ৰত আমি অঘৰতন্ত্ৰ কামাখ্যা তন্ত্ৰ মায়াং তন্ত্ৰত মায়াং তন্ত্ৰ বেছিকেলি কি হয় জৰিবুটি দি পেলাই কয় যিবিলাক বনৌষধি দি পেলাই বিশেষকৈ বেমাৰ আজাৰ ভাল কৰিবৰ কাৰণে মায়াং তন্ত্ৰ বেছিকেলি ব্যৱহাৰ হয় আৰু বিশেষকৈ বৈশ্বিকৰণ বা এইবিলাকত ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় এতিয়া বৈশ্বিকৰণ বুলি ক'লে আৰু এটা ভয় লাগি যাব যে মানুহক যেনেকৈ মায়াঙত শুনা যায় যে ছাগলী বনাই দিয়ে ভেড়া বনাই দিয়ে এইটো একচুৱেলি এইটো কোনো কোনো কথাই নহয় এনেকুৱা কোনো বনাবই নোৱাৰে প্ৰথম কথা হ'ল ভেড়াৰ নিচিনা বশীভূত কৰিব পাৰে যেনেকৈ নীলাজীৱনডাল যেনেকৈ আমি ইউজ কৰোঁ নীলাজীৱনটো তন্ত্ৰত বহুতভাৱে ইউজ হয় নীলাজীৱনটো আমি কেৰেক্টাৰিষ্টিক চাবচোন চুই দিয়াৰ লগে লগে জাপ খাই যায় তো ইয়াৰ কেৰেক্টাৰিষ্টিক যে এইটো ইমানেই তাৰ মাজত মানে মানে বস্তু আছে পদাৰ্থ আছে ৰাসায়নিক দ্ৰব্য আছে যাৰ কাৰণে মানুহৰ শৰীৰটো যদি সেইটো সাধন কৰি থাকে মানুহক তুমি নিজৰ অকণত আনিব পাৰিবা এইবিলাকেই একচুৱেলি কথা হয় কিন্তু তন্ত্ৰ যিহেতু আমি প্ৰেক্টিচ কৰোঁ তন্ত্ৰৰ কথাটো হ'ল ভগৱানক পোৱাৰ কাৰণে এটা মাধ্যম ইয়াত কোনো এই ধৰণৰ বস্তু নহয় ছোৱালী পতাই আনা কিবা আনা কিন্তু তন্ত্ৰ সেইধৰণে ব্যৱহাৰ মানুহে কৰিছে আৰু মানুহে সেইধৰণে বিচাৰি থাকে কিন্তু আমি যেতিয়া অধ্যয়ন কৰিছে নতুন জেনেৰেশ্যনক আমি এইটোৱে শিকাব বিচাৰিছে তন্ত্ৰ সকলোৱে প্ৰেক্টিচ কৰিব পাৰে তন্ত্ৰটো হ'ল নিজৰ শৰীৰটোক ঠিক কৰিবৰ কাৰণে আমাৰ গোটেই শৰীৰতে বিশ্ব ব্ৰহ্মাণ্ড লুকাই আছে গতিকে শৰীৰটোক ঠিক কৰিবৰ কাৰণে যেনেকৈ যোগা প্ৰাণায়াম মেডিটেশ্যন আছিলে তন্ত্ৰটো সেই এটা শক্তি যেনেকৈ প্ৰাণায়াম বুলি কোৱাৰ লগে লগে প্ৰাণায়ামটো কি হয় যিমান আপুনি প্ৰাণায়ামত নিজৰ এনেকৈ যেনেকৈ দি পেলাই প্ৰাণায়াম অনুলম বিলম কৰে এই ধৰণৰ বস্তুবিলাক কি কৰে নিজৰ অক্সিজেনটো হোল্ড কৰিব পাৰে যিমানে আমাৰ শৰীৰত অক্সিজেনটো হোল্ড কৰিব পৰা ক্ষমতা বাঢ়িব সিমানে আমাৰ পৰমায়ু অৰ্থাৎ আমাৰ এজ মানে আমাৰ যিমান লাইফ স্পানটো বাঢ়ি যাব আগতে ঋষি মুনিবিলাকে একো খোৱা নাছিলে কিন্তু অনলি জব কৰিয়েই আছিলে জব কৰাৰ মাধ্যমেৰে কি কৈছে যে নিজৰ প্ৰাণবায়ুটো ৰক্ষা কৰিছিলে যেনে অক্সিজেনটো আমি কিমান আজিকালি আমি চাব বহুত বেছি আমি ধৰফৰাই থাকোঁ তো এই যে যিমানে আপুনি দিনটোত আমাৰ জেনেৰেলি হিউমেন বিংবিলাকে এক মিনিটত মানে 25-30 times আপোনাৰ হাৰ্ট বিট কৰে তো যিমানে আপুনি পশুপক্ষীবিলাক চাব যিবিলাকৰ পশুপক্ষীৰ হাৰ্টবিটটোক মানে লাহে লাহে কৰে মানে এক মিনিটত যদি 5-10 কৰে তেওঁলোকৰ লাইফ স্পান বহুত বেছি যেনে কাছৰ বেছি
কিছুমানৰ একদম ঢপ ঢপ কৰিয়ে থাকে, সেইখানে সোনকালে ঢুকায়। তো এই এই হোল্ড কৰিব পৰা কেপাচিটিটোৱে আছিলে প্ৰাণায়ামৰ কথা। গতিকে এই ধৰণৰ বস্তুবিলাকেহে আমি আজিৰ তাৰিখত জানিব লাগে। আজিৰ তাৰিখত কোনোবা ছোৱালী পটাই আনা কিবা পটাই আনা সেইটো আমি বিলিভ নকৰোঁ। বিলিভ নকৰোঁ মানে কি, এই বস্তুটোতকৈ আমাৰ দৰকাৰ হৈছে, চাপ'জ কোনোবাজনী ছোৱালীয়ে কাৰোবাক ধোকা দিলে, এজন ল'ৰাক ধোকা দিলে, ধোকা দিলে মানে কিয় কাৰণে মানুহ কেইটা ধোকা দিয়ে বা ছেকেণ্ড অপশ্যন কেতিয়া লয়, নিশ্চয় এটা অপশ্যনতকৈ বেলেগ এটা অপশ্যন ভাল পায়, তেতিয়াহে ছেকেণ্ড অপশ্যনটোৰ কথা ভাবে। ছেকেণ্ড অপশ্যনটোৰ কথা ভবাৰ লগে লগে সেই ল'ৰাজনে যদি কোনোবা তাবিজ লৈ গৈ কোনোবা পাথৰ লৈ গৈ তাতকৈ যদি সি বেটাৰ নিজক ইম্প্ৰুভ কৰিবৰ কাৰণে চেষ্টা কৰে, সি তাবিজ পাথৰলৈ কি কৰিছে প্ৰুভ কৰিবৰ কাৰণে চেষ্টা কৰিব যে তুমি মই তোমাৰ কাৰণে যোগ্য বুলি মই প্ৰুভ কৰিব। সেইটোতকৈ যদি তেওঁ তন্ত্ৰ মন্ত্ৰ তাবিজ পিন্ধি যদি ছোৱালী ল'ব পাৰে ভাল কথা লৈছে লৈ থাকোঁ, কিন্তু তাতকৈ যদি বেটাৰ অপশ্যন মই কওঁ, কাৰণ আমিয়ে তাবিজ পাথৰ দিওঁ, আমি চব বস্তু দিওঁ, কিন্তু সেইটোতকৈও আমি বুজাব এইটোৱে চেষ্টা কৰিছোঁ যাতে এইখিনি বিলিভ কৰাতকৈ যদি সেই ল'ৰাজনে নিজক ইম্প্ৰুভ কৰাৰ কাৰণে চেষ্টা কৰে, যদি নিজকে বোলে মোৰ ধোকা দিছে মই এটা বেলেগ এটা স্কিল শিকি পেলাই মই চাকৰি কৰোঁ, যিখিনি মোৰ প্ৰব্লেমত তাই যে মোৰ গাড়ী নাই কাৰণে কৈছে মই গাড়ী এখন কেনেকৈ লওঁ, মোৰ ঘৰ নাই মই ঘৰ এটা কেনেকৈ বনাওঁ, সেইখিনি কথা ভাবি পেলাই ডেভেলপমেণ্টৰ ল'ৰাটোৰ হ'ব। তো মই বিশ্বাস কৰোঁ যে তন্ত্ৰ মন্ত্ৰ এষ্ট্ৰলজি এইবিলাকতকৈও নিজৰ ইম্প্ৰুভমেণ্টটো বহুত বেছি দৰকাৰ। মানে মুঠৰ ওপৰত চাব গ'লে যদি আঙুঠিও পিন্ধিলোঁ মই তাবিজো পিন্ধিলোঁ কিন্তু মই কাম একো কৰা নাই, তেতিয়াতো একো সফল নহ'ব। তেনেহ'লেতো চাওক, দহটা মানে আঙুলিত দহটা যদি আঙুঠি পিন্ধি থাকে, তাবিজ একোমান পিন্ধি লয়, তেনেহ'লে বিশেষকৈ এষ্ট্ৰলজাৰ প্ৰব্লেম হ'ব নালাগে প্ৰথম কথা। ছেকেণ্ড কথা হৈ গ'ল যে মানে এই ধৰণৰ বস্তু যদি যোনে কাম কৰে, চাপ'জ তোমাক মই দিলোঁ যে এই পাথৰটো পিন্ধিলে আৰু এই তাবিজটো পিন্ধিলে তুমি মেট্ৰিকত ভাল ৰিজাল্ট কৰিবা আৰু তুমি ঘৰত বহি আছা শুই আছা ঠাণ্ডা দিনত পঢ়া নাই কেনেকৈ হ'ব, মানে কি যদি এইটো বস্তু আমি আমি শিকিব পাৰোঁ মহাভাৰতৰ পৰাই। যেতিয়া যুদ্ধ হৈছিলে কুৰুক্ষেত্ৰ যুদ্ধত আমাৰ অৰ্জুন আছিলে, অৰ্জুনৰ ড্ৰাইভাৰ কোন আছিলে, শ্ৰীকৃষ্ণ, ভগৱান শ্ৰীকৃষ্ণৰ অৰ্জুনৰ ড্ৰাইভাৰ হিচাপে আছিলে। শ্ৰীকৃষ্ণে ক'ব পাৰিলে যে মোৰ চাৰিফালে চাৰিপাক ঘূৰা, চাৰিটামান নাৰিকল দিয়া, মোক অলপ পূজা দি দিয়া, মই যুদ্ধত তোমাৰ হৈ কৰি দিওঁ, কোৱা কৰা নাই। তেওঁ তোমাৰ যুদ্ধত তুমি নিজেই মানে খেলা, নিজৰ বেষ্ট ফ্ৰেণ্ডকে নিজৰ যুদ্ধ কৰিবলৈ দিছে শ্ৰীকৃষ্ণই ভগৱানে, আৰু আমাকতো নিজে ফিল্ডত নামিবই দিছে। আৰু যিহেতু ন মাহ ন দিন ধৰি পেলাই মাৰ পেটত থাকি পেলাই আমি জন্মগ্ৰহণ কৰিছোঁ, গতিকে আমাকতো ভগৱানে যেতিয়া পঠাইছে এই পৃথিৱীখনত নিশ্চয় ডিফেক্টিভ আইটেম কৰি পঠোৱা নাই, একদম সক্ষম কৰিয়ে পঠাইছে। আৰু যিহেতু সক্ষম কৰি পঠাইছে গতিকে আমি কিয় কাৰণে কাম নকৰোঁ, কাৰণ 24 hours সকলোৰে কাৰণে সমান, আমি কেনেকৈ তাক ইমপ্লিমেণ্ট কৰি সেইটো আমাৰ ওপৰত ডিপেণ্ড কৰিব। গতিকে সদায় আমি বিলিভ কৰোঁ যে কৰ্ম কৰ্মই হৈছে এনেকুৱা এটা আপোনাৰ কাৰণে চালিকা শক্তি যি আপোনাক সকলো ধৰণৰ ক্ষেত্ৰত সহায় কৰিব পাৰে। সেইটো কাৰণে লাক বুলি ক'লে আমি লেবাৰিং আণ্ডাৰ কাৰেক্ট নলেজক বুজোঁ, LUCK লাকটোক আমি কওঁ লেবাৰিং আণ্ডাৰ কাৰেক্ট নলেজ। এটা কাৰেক্ট নলেজত যদি আপুনি কষ্ট কৰে ডেফিনেটলি পাব। এতিয়া যিকোনো এজন ব্যক্তিয়ে চাপ'জ এতিয়া কোনোবা এজনে এটা চাপ'জ আপুনি আপোনালোকে মাছ কমিউনিকেশ্যন কৰি আছে, মাছ কমিউনিকেশ্যন কৰাৰ মাজত যদি আপুনি সেই তাক আৰু যদি সময় দিয়ে, মই বিলিভ কৰোঁ নিজে পাৰ্চনেলিটি যিকোনো এটা ছাবজেক্টত 365 days যদি 24 hours তাক মন প্ৰাণ জান দি যদি তাৰ লগত লাগি যায় ডেফিনেটলি সেই বস্তুটো আপোনাৰ পৰা আয়ত্তলৈ আহি যাব। গতিকে সেইটো লাহে লাহে প্ৰেক্টিচ কৰি থাকিলে ভুলটো হ'বই, প্ৰত্যেক মানুহৰে মিষ্টেক কৰিব, প্ৰত্যেক মানুহৰে ভুল হ'ব, সেই ভুলৰ পৰা সদায় শিকিব লাগে, সদায় মানুহে জিকিব লাগে নহ'লে শিকিব লাগে, হাৰিব নালাগে, সেইটো আমি বিলিভ কৰোঁ। সেইটো আপুনি নিজে প্ৰমাণ ইমানখিনি চাব গ'লে আপুনি এষ্ট্ৰলজি কৰিলে হয়নে, আপুনি 5টামান আঙুঠি পিন্ধি আপুনি নপঢ়া হ'লেও হ'লহেঁতেন, কিন্তু আপুনি ইমানখিনি অধ্যয়ন কৰিছে এই বস্তুটো, এইটো আচল কথা যে প্ৰেক্টিচ মানে এই মানে আপুনি যদি এই ধৰণৰ বস্তু ব্যস্ত মানে বিলিভ কৰি থাকে একোৱেই কৰিব নোৱাৰিব সেইখিনি। আৰু ছাৰ আপোনাৰ মই আপোনাৰ বিষয়ে যদি মই ক'ব যাওঁ, আপোনাৰ ৰূপ দুটা, আমি সাধাৰণতে আপুনি যেতিয়া তন্ত্ৰৰ কথা ক'লে তান্ত্ৰিক বুলি ক'লে আমি কি বুজোঁ, যে ক'লা বা এনেকুৱা বসন পিন্ধি, ৰঙা বসন পিন্ধি, আঙুঠি ডিঙিত মালা তেনেকৈ পিন্ধি পূজা পাতল কৰি থকা এজন ব্যক্তি আমি সাধাৰণতে বুজোঁ, কিন্তু আপুনি সেইটো কৰে, কিন্তু আপোনাক আমি সেইটোৰ ওপৰত দেখা নাই, ধুনীয়াকৈ চুট পিন্ধি আহিছে, শ্বৰ্ট পিন্ধি আহিছে, এই দুটা ৰূপ চাওক। আপুনি যদি আপুনি নিজে LLB প্ৰেক্টিচ কৰি আছে, কাইলৈ যেতিয়া এডভকেট হ'ব আপুনি কোৰ্টত যাব, তেতিয়া আপুনি ধুনীয়াকৈ কোৰ্টৰ ড্ৰেছযোৰ পিন্ধি যাব, ডক্টৰজনেও সেই এপ্ৰনটো পিন্ধি যাব, কুকজনেও সেই কি বুলি কয় কুক এপ্ৰনটো পিন্ধি ল'ব। আমিও সেইদৰে যেতিয়া আমি কামত লাগে যিখিনি সময়ত পূজা, আৰু ড্ৰেছৰ কথাটো কি হ'ল, আমি ক'লা ৰং বা ৰঙা ৰং কিহৰ কাৰণে আমি ছেপাৰেট কৰিবৰ কাৰণে সেইটো কৰে, ক'লা ৰঙৰ কিহত নিগেটিভ এনাৰ্জিবিলাক এবজৰ্ব কৰিব পাৰে, গতিকে লোকৰ এনাৰ্জিবিলাক আমি এবজৰ্ব কৰিবলৈ লোকক হেল্প কৰিবৰ কাৰণে আমি ক'লা ৰংটো ব্যৱহাৰ কৰোঁ প্ৰথম কথা। ছেকেণ্ড কথা হ'ল সেই যিটো ড্ৰেছ, পাৰ্টিকুলাৰ ড্ৰেছ পাৰ্টিকুলাৰ সময়ৰ কাৰণে লাগে, যেতিয়া আপুনি পূজা হ'ব এইবিলাক বস্তু হ'ল গোটেই এই গোটেই তন্ত্ৰ বস্তুটো বিদ্যাটো হৈছে গুপ্ত বিদ্যা, এইটো আপুনি লোকক দেখুৱাবৰ কাৰণে নহয়, মানে যেনেকৈ কয় নহয় মানে চীনা বামুণৰ লগুণেই চীন বুলি, তো ঠিক সেইদৰে এই তন্ত্ৰ মন্ত্ৰবিলাক আপুনি এনেকৈ দেখাই থকা নহয়, মানুহক ভয় খুওৱা নহয় যে মই এইখিনিখিনি পাৰোঁ তোক কিবা এটা হ'লে কিন্তু হেৰি কৰি দিওঁ, বহুতে কিন্তু সেইটো কৰে যে মই এইটো কৰি দিম তোক, চাওক সেনেকৈ ক'লে সেইটো সেইটোৱে কৰোঁ ন, ভগৱানক চাওক যি মানুহে ভগৱানক বিশ্বাস কৰি থাকে বা লোকক ভাল কৰা মানসিকতাৰে এই কাম কৰে তেওঁ এইবিলাক কৰিবই নোৱাৰে। আৰু এই ড্ৰেছ পিন্ধি পেলাই
আপুনি কেতিয়া সিম্পলিসিটি ইজ দ্য মোস্ট সফিষ্টিকেশন আপুনি যিমান আপুনি এতিয়া ময়ো আহিব পাৰোঁ আমি তন্ত্ৰ মন্ত্ৰ ফুল ফ্লেজত আমি প্ৰেক্টিচ কৰোঁ সেইবুলি আমি সেই ড্ৰেছত পিন্ধি ভয় খুৱাই মানুহৰ পৰা নিজকে আঁতৰাই ৰখা হ'ব কি হ'ব তেতিয়া যদিহে মই সেই ড্ৰেছ পিন্ধো তোমালোকেও আমাক নামাতা ইয়াত বেলেগ আমাৰ ষ্টুডেণ্ট কিন্তু আমাৰ কথা নাপাতে আমি নতুন কথা কেনেকৈ শিকিম মই যিখিনি নলেজ লৈ আছিলোঁ সেইখিনিতে থাকি যালোঁ মই এটা সীমাবদ্ধ হৈ গ'লোঁ তে কি হ'ব এটা যেতিয়া যিকোনো এটা কলহত বা বাল্টিত যদি পানী জমা হৈ থাকে লাহে লাহে মহৰ উৎপত্তি হ'ব বীজাণু উৎপত্তি হ'ব গতিকে সেই পানীখিনি চাফা কৰিবৰ কাৰণে সদায় মানুহৰ লগত মিলি থাকিব লাগিব আমি তন্ত্ৰ মন্ত্ৰ প্ৰেক্টিচ কৰা ব্যক্তি হ'বলৈ আমি নিজে প্ৰেক্টিছ কৰিছোঁ তেতিয়া দৰকাৰ হ'ব অমাৱস্যা পূৰ্ণিমা বা যিকোনো সময়ত যেতিয়া ক্লাইণ্টৰ কিবা পূজা কৰে তেতিয়া ড্ৰেছ পিন্ধাটো স্বাভাৱিক কথা যেতিয়া মন্দিৰত মানুহে যায় অলপ চাফা চিকুণ হৈ যায় এটা এনভাইৰমেণ্ট ক্ৰিয়েট কৰিবৰ কাৰণে সেই ড্ৰেছ পিন্ধা যায় কিন্তু অন ষ্টপ সেইটোকে পিন্ধি থাকিলে নহ'ব কাৰণ আমি বিলিভ কৰোঁ যে সকলোৰে লগত মিলি পেলাই সকলোৰে প্ৰব্লেমবিলাক লৈ পেলাই যাতে তেওঁ তন্ত্ৰ নাহাকেও কেনেকৈ ঠিক কৰিব পৰা যায় বা বিভিন্ন ধৰণৰ চৰ্চেছ থাকে ঠিক কৰাৰ কাৰণে সেনেকৈ কাৰণে আমি ড্ৰেছটো পৰিধান নকৰোঁ সেয়াই আৰু তাৰপিছত যদি মই সুধিবলৈ যাওঁ আচলতে ইমানখিনি যে কৰিছে ধৰক এতিয়া আমাৰ ইয়াত ষ্টুডেণ্টছখিনি আছে হয়নে আপোনালোকে আপুনিতো মই আপোনাক মন কৰিছোঁ আপুনি ইমান আঙুঠি চাঙুঠি পিন্ধাও নাই তাবিজো পিন্ধা নাই গতিকে আমিও সেইবোৰ নিপিন্ধাকে কিবা এটা আমাক কৰি আছোঁ সফল কেনেকৈ হ'ম কিবা এটা টিপছ লাগে চাওক সফলতাৰ ক্ষেত্ৰত মই বাৰে বাৰে কৈ আছোঁ যে 100% কমিটমেণ্ট দিব লাগিব কামটোত যিকোনো যি আপুনি জানে যে মাছ কমিউনিকেশ্যন পঢ়িব আছে 100% মাছ কমিউনিকেশ্যন ফ'কাছ কৰিব লাগে প্ৰথমতে ফ'কাছটোৰ ওপৰত ডিমৰ কৰোঁ যিটো এইটো শ্ৰীমদ ভাগৱত গীতাটো আছে যে যিকোনো এটা বস্তু যদি আমি একাউণ্টভাৱে লাগি থাকে ডেফিনেটলি ছাকচেছ পাবই কেতিয়াবা ফ'কাছত অকণ প্ৰব্লেম হয় হা ফ'কাছত প্ৰব্লেম হ'ব কাৰণে হ'ল এইটো শ্ৰীমদ ভাগৱত গীতাৰ পৰা শ্লোক কৰি দিওঁ যে ব্যৱসায় আত্মিকা বুদ্ধি একহ কৰুণন্দন মানে ব্যৱসায় আত্মা আৰু আপুনি সদায় এটাত ফ'কাছ কৰিব লাগে এতিয়া আপোনাৰ কাৰণে ব্যৱসায় কি যে মাছ কমিউনিকেশ্যন মই মাছ কমিউনিকেশ্যনৰ পৰা মই এটা ভাল জাৰ্ণি চাব বিচাৰিছোঁ আত্মিকা অৰ্থাৎ আপুনি আৰু যিমান সেইটোত ফ'কাছ কৰি থাকিব বেলেগ আৰু একো চিন্তা নাই যে মই মাছ কমিউনিকেশ্যন কৰি মাছ কমিউনিকেশ্যনৰ লিংকবিলাক উলিয়াওঁ কেনেকৈ মই ফেচবুক হোৱাটছআপৰ জৰিয়তে কাৰো লগত মানুহক কানেক্ট কৰিব পাৰোঁ কেনেকৈ মানুহৰ লগত লগ লাগিব পাৰোঁ আৰু কেনেকৈ মই নিজকে নলেজ গোটাব পাৰোঁ এই ধৰণে যেতিয়া ফ'কাছটো আনিব পৰা যায় বিশেষকৈ ফ'কাছৰ কথা যেতিয়া কোৱা যায় ফ'কাছৰ ক্ষেত্ৰত কি হয় মানুহৰ লাইফত বিভিন্ন ধৰণৰ ডাইভাৰ্ট হ'বই আমাৰ মাইণ্ডতে 4-5টা থট আহি থাকে কেতিয়াবা লাগে যে মই এষ্ট্ৰলজাৰ হ'ম কিছুমানে আমাক দেখি পেলাই ভাবে যে মই এষ্ট্ৰলজাৰ হ'ম কিছুমানে ভাবে মই জাৰ্ণেলিষ্ট কৰিম কাৰণ মাছ কমিউনিকেশ্যন দেখি নহয় আজিকালি ৰীল বনাই দেখোন মোৰ চেলিব্ৰিটি আছে ইউটিউব চেনেল খোলোঁ তো এই 4-5টা কনফিউজন চবৰে থাকে প্ৰত্যেক মানুহৰ লাইফত থাকে তেতিয়া কি কৰিব লাগে যে তাৰ পৰা 2-3টা ছেগমেণ্ট আপুনি ল'লে টেষ্ট কৰি চালে কাৰ পৰা আপোনাৰ কোনটো কৰিলে আপোনাৰ বেছি প্ৰফিট হ'ব কোনটো কৰিলে লছ হ'ব নিজেই এনালাইচিছ কৰিলে গম পোৱা যায় সেইটো কাৰণে সদায় নিজক সময় দিব লাগে আমি বেলেগক চাজেশ্যন বিচাৰি যাওঁ আৰু চাজেশ্যন কাক বিচাৰোঁ যোনে সেইটো ফিল্ডৰ মানুহেই নহয় সদায় চাজেশ্যন নিজৰ ঘৰৰ মানুহখিনিকে মানুহে বিচাৰি লয় খুৰাকক ক'লে মামাক বুজে খুৰাক বা মামাকে কোনোদিন জাৰ্ণেলিষ্টো হোৱা নাই কোনোদিন বিজনেছো কৰা নাই তেওঁকে আমি সুধি লওঁ সদায় এক্সপাৰ্ট মানুহক এইটো কথা সুধিব লাগে যে যোনে এইটো ফিল্ডত অলৰেডি এষ্টাব্লিছ হৈ গৈছে তেওঁ সুধিলে যে কি কৰিলে ভাল হ'ব তেওঁ তোমাক তেওঁ কৰা ভুলবিলাক তোমাক ক'ব যে মই এইখিনি ভুল কৰিছিলোঁ এইখিনি কাৰণে এইখিনি প্ৰব্লেম হৈছে গতিকে সদায় মানুহে মানুহৰ এডভাইচ ল'ব লাগে এডভাইচটো লোৱাৰ লগে লগে নিজক এনালাইচিছ কৰিলে মই সেইটো ফিটেড হয়নে কাৰণ কোনোবা এজন এক্টৰ হ'ব পাৰে দেখিব ধুনীয়া হ'লে এক্টিং নহ'ব পাৰে কাৰণ তেওঁৰ এক্টিঙৰ আকৌ কোৰ্চ লাগিব বা এই ধৰণৰ বহুত ধৰণৰ কথা থাকে গতিকে নিজকে এনালাইচিছ কৰি নিজক কোনটো ফিডেট কৰা যায় আৰু স্থান কাল ভেদেও বহুত পৰিমাণ নিৰ্ভৰ কৰে যেনে ধৰক আপুনি আজিৰ তাৰিখত অসমখনতে যদি চোৱা যায় কোনবিলাক ছেক্টৰত বেছি ডেভেলপমেণ্ট হৈছে সেইবিলাক ছেক্টৰত আপুনি কাম কৰিলে ভাল হ'ব আৰু বিশেষকৈ ফ'কাছটো কৰিবৰ কাৰণে সদায় নিজক সময় দিব লাগিব নিজে কি বিচাৰি আছে লাইফত আৰু নিজৰ মনে মগজুৱে যিটো বিচাৰিছে লোকক দেখি পেলাই নহয় কাৰণ আমাৰ এটা মানে আমাৰ অসমীয়া মানুহৰ এটা প্ৰৱণতা থাকে যে কপি পেষ্ট মাৰা কোনোবাই কিবা এটা কাম কৰে আমি কপি পেষ্ট কৰি কোনো মাছ কমিউনিকেশ্যন ময়ো মাছ কমিউনিকেশ্যন পঢ়োঁ এইটো নহয় মাছ কমিউনিকেশ্যনটো যদি পঢ়িছা তাৰ আগত নিজেও জানিবলৈ মই মাছ কমিউনিকেশ্যনৰ কাৰণে যোগ্যনে মই লোকৰ আগত কথা ক'ব পাৰোঁ নে মোৰ পাব্লিক স্পিকিং আছেনে বা কমিউনিকেট আছে মোৰ ক্ৰিয়েটিভ হয় নে নহয় এই গোটেইখিনি চাব লাগিব দেখা লাগে যে বহুত ধুনীয়া জব মানুহ টিভিটো ওলাই থাকিব পাৰি বাকী টকা পইচাও ঘটিব পাৰি গোটেই মাছ কমিউনিকেশ্যন আহি যাওঁ সেইটো নহয় এতিয়া দেখিব মেক্সিমাম খেলত ল'ৰা ছোৱালী আৰু কি হয় ইয়াত পেৰেণ্টছৰ কাৰণেও বহুত দুখ থাকে পেৰেণ্টছে কিছুমান কাম কৰিব পৰা নাছিলে সেইবিলাক ডাইৰেক্টলি বাচ্চাৰ ওপৰত ঢালি যে মই এইখিনি কৰা নাছিলোঁ এওঁলোকে কৰক কিন্তু সেই এনালাইচিছ নকৰে সেইটো কাৰণে অল্টাৰনেটিভ আছে 24 আমি এটা বেলেগ এটা কনচেপ্ট আনিছোঁ আমি কুণ্ডলী নবনাওঁ এষ্ট্ৰলজিত মেক্সিমাম কুণ্ডলী বনাওঁ আমি কুণ্ডলী ইমান বিলিভ নকৰোঁ কুণ্ডলীখনটো অন দ্য স্পট আপুনি আহিলে কৰ্ম কুণ্ডলী আমি বেছিকৈ বিলিভ কৰোঁ কিন্তু আমি এটা DMIT এটা টেষ্ট এটা আছে তাক আমি ফিংগাৰ প্ৰিণ্টৰ জৰিয়তে তেওঁলোকৰ আমি মাইণ্ড গেমৰ আমি কাম হয় এইটো তেওঁলোকৰ বিষয়ে আমি এনালাইচিছ কৰোঁ তেওঁ কোনটো ছেক্টৰত গ'লে ভাল হ'ব তেওঁ কোনটো ৰ কাম চলি আছে তেওঁ ক্ৰিয়েটিভ মানুহ নে তেওঁ ক্ৰিয়েটিভ নহয় যিবিলাক ক্ৰিয়েটিভ নহয় তেওঁ বিজনেছ চাকৰিৰ কাৰণে আমি কওঁ তো আপুনি 9-10 এটা জব কৰক য'ত আপুনি ফিক্স চেলাৰি আপুনি কাম কৰি থাকে যিবিলাক ক্ৰিয়েটিভ মানুহ যে আমি কওঁ যে আপুনি জব কৰাতকৈ আপুনি নিজেই কাম কৰক কেইদিনমান কষ্ট হ'ব কিন্তু আপোনাৰ ডেভেলপমেণ্ট বেছি ভাল হ'ব তো এই ধৰণৰ যিবিলাক কথা হয় গতিকে এই ফ'কাছটো যিটো তুমি কৈছিলে ফ'কাছটো আনিবৰ কাৰণে এটাই কথা যে নিজক সময় দিব লাগিব নিজে যিটো বিচাৰিছে আৰু ফ'কাছটো চবৰে আছে তোমাক যদি মই কওঁ এইবিলাক যেনে ফেচবুক যেনে চাই থাকে ৰীল চাই থাকে তেওঁ ৰীল চাবলৈ ফ'কাছৰ ৰীলতে থাকে কিন্তু
আমাৰ ফোকাসটো ক'ত নাথাকে, আমি ফোকাসটো আমি যিবিলাক বেয়া পাওঁ বস্তু, পঢ়ি বেয়া পাওঁ, কিবা কৰি বেয়া পাওঁ, যোনে ক্ৰিকেট খেল ভাল পায় সি ক্ৰিকেট খেলখন লগাই দেখি বেলেগ আৰু একো নাইকিয়া। ফোকাসটো সবৰে আছে, কনচেনট্ৰেশ্যন সবৰে আছে, বাচ্চাক মোবাইল দি দিয়া তেতিয়া সি পূৰা কনচেনট্ৰেশ্যন তালৈ আহি যাব, কিন্তু একদম নৰ্মেল পঢ়িবলৈ কোৱা, অংক কৰিবলৈ দিয়া, খেলিবলৈ দিয়া তাত বেয়া পাব পাৰে। গতিকে ফোকাসটো তোমাৰ মনটো ক'ত গৈছে, তোমাৰ যাৰ যিটো বস্তু প্ৰতি ইণ্টাৰেষ্ট থাকে তাত ফোকাসটো অট'মেটিকলি আহি যায়। গতিকে আমি সেই ইণ্টাৰেষ্ট এবাৰ দৰকৈ মানে ইণ্টাৰেষ্ট যদি হৈ লয় তেতিয়া ফোকাসটো অট'মেটিকলি আহিব। আৰু যিহেতু কেৰিয়াৰৰ কথালৈ আহিলোৱে, আপোনাৰ পৰা এডভাইচ লওঁ, নিউমাৰলজি এষ্ট্ৰলজি কেৰিয়াৰ হ'ব পাৰেনে? ডেফিনেটলি হ'ব পাৰে, নিউমাৰলজি এষ্ট্ৰলজি কেৰিয়াৰ 100% হ'ব পাৰে আৰু বৰ্তমান কৰিও আছে, কাৰণ আমি বেলেগ প্ৰফেশ্যনত থকাৰ পিছত আমি এষ্ট্ৰলজিক আমি এটা ফুল টাইম কেৰিয়াৰ হিচাপে লৈছোঁ। কিন্তু কেৰিয়াৰটো লোৱাৰ আগতে ইয়াৰ লাগে প্ৰথম কথা হ'লে অধ্যয়ন লাগিব। অধ্যয়নটো মানে আগতে তুমি যদি এষ্ট্ৰলজি এটা প্ৰেক্টিচ কৰিবলৈ আহিবা, মাৰ্কেটৰ কথাই কৈছোঁ, যেতিয়া আমি মাৰ্কেটত প্ৰেক্টিচ কৰিবা তাৰ আগতে মিনিমাম 5 to 7 years এটা এক্সপিৰিয়েঞ্চ লৈ আহিব, মানে শিকি আহিবই লাগিব প্ৰথম কথা। ছেকেণ্ড কথা, যেতিয়া তুমি আজিৰ পৰা প্ৰেক্টিচ কৰিছা, আজিৰ পৰা একদম যিদিনাখনলৈকে প্ৰেক্টিচ এৰিবা তেওঁলোকে কিন্তু শিকিয়ে থাকিব লাগিব, সেইটো হ'ল মেইন ক্ৰাইটেৰিয়া। আৰু থাৰ্ড এণ্ড ফাইনেল ক্ৰাইটেৰিয়া, মেইন ক্ৰাইটেৰিয়াটো হ'ল লোকক ভাল কৰা মানসিকতা লৈ আহিব লাগিব। লোকক মানে পইচা ঘটাৰ আহিলা হিচাপে যদি লোৱা, যিটো বহুত ধুনীয়া বিজনেছ হয়, দেখাত লাগে যে এষ্ট্ৰলজি বহুত পইচা আছে গতিকে এইটোত আমি যাওঁগৈ, সেইটো কিন্তু বহুত ভুল কথা হ'ব। ভুল নিজৰ কাৰণে হ'ব, কাৰণ তেওঁ বিজনেছ ছাষ্টেইন কৰিব নোৱাৰিব, ভুল এইটো কাৰণে হ'ব যে সমাজক তেওঁ বেয়া দিব। গতিকে প্ৰথম কথা হ'ল তেওঁ মানসিকতাটো হ'ব লাগিব যে তেওঁ কেনেকৈ মানুহক ভাল কৰোঁ, তেওঁ তাবিজো ল'ব পৰা সমৰ্থ নাই, মানে পাথৰ ল'ব পৰা সমৰ্থ নাই, কাৰণ বেলেগ ধৰণে কি কৰিব পৰা যায়। আৰু তাবিজ পাথৰত ইয়ং জেনেৰেশ্যনৰ মই ভাবোঁ যে তেওঁলোকক তাবিজ পাথৰতকৈ তেওঁলোকৰ মানসিক যদি এবাৰ ঠিক কৰি দিব পৰা যায়, মানসিকতাৰ যদি বিলিফ ছিষ্টেমটো, কাৰণ বিলিফ ছিষ্টেমটো এনেকুৱা এটা ছিষ্টেম, তাক যদি এবাৰ ঠিক কৰি দিব পৰা যায় মানুহে যিকোনো অসম্ভৱকো সম্ভৱ কৰিব পৰা যায়। কাৰণ বিলিফ ছিষ্টেমটো এনেকুৱা এটা বস্তু যাক তুমি তোমাক ব্ৰেক কৰিব পাৰে, মেক কৰিব পাৰে, ভাঙি পেলাব পাৰে, বনাব পাৰে। গতিকে আমি চেষ্টা কৰিব লাগে সদায় বিলিফ ছিষ্টেম ডেভেলপ কৰিবৰ কাৰণে, কাৰণ যেতিয়া আমাৰ ওচৰত এষ্ট্ৰলজাৰবিলাকৰ ওচৰত মানুহ আহে সদায় বিলিফ ছিষ্টেমটো ডাউন হৈ থাকে, যদি ডাউন হৈ থাকে সেই মানুহ যদি আৰু অলপ চাৰ্জ আপ কৰি দিয়া যায় ডেফিনেটলি তেওঁ ছাকচেছ হ'ব পাৰি। তেনেকৈ আৰু ছাৰ আমি বেছি দীঘলীয়া নকৰোঁ, কৰিম, আপোনাৰো যাবলগীয়া আছে, কিন্তু এটা কথা যে আগতে যিটো মানে এষ্ট্ৰলজি বা নিউমাৰলজিক লৈ এটা নেতিবাচক ধাৰণা আছিল আগতে, এতিয়া কিন্তু মানুহে ধুনীয়াকৈ আঁকোৱালি লৈছে সেইখিনি আৰু মানুহে বিশ্বাস কৰে। গতিকে আমিও সিদ্ধান্ত লৈছোঁ প্ৰতি মাহতে আপুনি ইয়ালৈ আহিব আৰু এটা বিষয়ৰ ওপৰত আমি কথা পাতিম বাৰ্তালাপত। যদি আপুনি সেইটো কথা কৈছে আমি কৈ দিব বিচাৰোঁ যে নিউমাৰলজিটো আমি আপোনালোকৰ বাৰ্তালাপৰ জৰিয়তে অসমৰ ৰাইজকো অলপ শিকাবৰ কাৰণে চেষ্টা কৰোঁ, নিউমাৰলজি যাতে এটলিষ্ট তেওঁলোকে আমাৰ এই 4-5টা শ্ব' চোৱাৰ পিছত তেওঁলোকে এটলিষ্ট সম্যক জ্ঞান পাই নিজে ঘৰতে একো একোজন নিউমাৰলজিষ্ট হ'ব পাৰে। আমাৰ নিচিনা এষ্ট্ৰলজাৰ আৰু নিউমাৰলজিৰ ওচৰত আহি পেলাই পইচা খৰচ কৰিব নালাগে, আপোনালোকে নিজেই শিকি ল'ব পাৰিব। বিশেষকৈ মই জনাটো এইটো কাৰণে বিচাৰোঁ যে কিছুমান সৰু সুৰা কথা থাকে, কোনদিনাখন ল'ৰাটোক স্কুলত পঠাম, কোনটো কালাৰ আমি পিন্ধিম, এইবিলাক সৰু সৰু কথা যদি জানি লয় নিজৰ লাইফত তেওঁ ডে টু ডে লাইফত তেওঁ ইউজ কৰিব পাৰে। আৰু আমি সদায় বাৰ্তালাপৰ পৰা চেষ্টাই কৰোঁ যে সকলোৰে ভাল হওক কিবা এটা। গতিকে ছাৰ একদম শেষ কৰাৰ আগত দুটামান সৰু সৰু টিপছ দিয়ক, কি কি মানে টিপছ লাগে দেই, একদম কি কৰিব লাগে, প্ৰথমতে পইচা সেইটো লাগে আৰু ছাকচেছ। নতুন বছৰটো যিহেতু 2023 বৰ্ষত আমি বাৰে বাৰে কৈ আছোঁ কি কি কৰিব লাগে, তাত তিনিটা মই টিপছ নতুন বছৰৰ পৰা দিব বিচাৰিম। এই বছৰটো যিমান পাৰে যদিহে আপুনি গণেশ মন্দিৰ দৰ্শন কৰিব পাৰে, গণেশ মন্দিৰ দৰ্শনো ভাল হ'ব। কিহৰ কাৰণে গণেশ মন্দিৰ দৰ্শন কৰিব দিওঁ, গণেশৰ এটা চিম্পল কথা কওঁ, কাণ দুখন বহুত ডাঙৰ, মানে মুখখনকে কাণ দুখন বহুত ডাঙৰ হয়। কাণ দুখনৰ ডাঙৰ অৰ্থটো এইটো হ'ল যে নিউ নিউ নলেজ ল'ব লাগে, ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিব, লোকৰ কথা শুনিব লাগে, এডভাইচ ল'ব লাগে, সেইটো কাৰণে কাণখন ডাঙৰ। গতিকে গণেশ মন্দিৰ আপুনি যাওক, গণেশ মন্দিৰ যেতিয়াই যাব অলপমান আদা দুপৰিমাণ দিবলৈ নাপাহৰিব, কেতিয়াও তুলসী পাত নিদিব, গণেশৰ তুলসী পাত দিলে কিন্তু আপোনাৰ আৰু প্ৰব্লেমে সৃষ্টি হ'ব। ছেকেণ্ড কথা হ'ল যিমান পাৰে আপোনালোকে লাইট কালাৰটো ইউজ কৰিব, লাইট ব্লু, লাইট গ্ৰীণ, লাইট কালাৰ নহ'লে হোৱাইট কালাৰ, অলপ লাইট কালাৰ আজি পিন্ধিবৰ কাৰণে চেষ্টা কৰিছোঁ, বগা কালাৰটো ইউজ কৰিব পাৰে। তো তাৰপিছত একেবাৰে থাৰ্ডত আমি 24 নম্বৰটো ইউজ কৰোঁ, যেনে 24 নম্বৰটো ঘৰৰ দক্ষিণ ফালৰ ৱালত ব্লু কালাৰ যদি লিখি লয় তেওঁলোকৰ কাৰণে খুব বেছি ভাল হ'ব। আৰু বিশেষকৈ আমি বাছটো কনচাল্ট হিচাপে কাম কৰোঁ, এজ পাৰ বাছটো নৰ্থ ৱেষ্ট অৰ্থাৎ উত্তৰ পশ্চিম কোনটো যিমান পাৰি এই বছৰটো চাফা কৰি ৰাখিব আপোনাৰ কাৰণে ভাল হ'ব। ছাৰ ধন্যবাদ জনালোঁ, আৰু আপুনি আহিলে সদায় ভাল লাগে, কিবা এটা পজিটিভ এনাৰ্জিয়ে পাওঁ আমি, আগতে আপুনি আহিছে, আজি নতুন অফিচত আহি কেনেকুৱা লাগে, বহুত ভাল লাগিছে ছাৰ, সদায় নিউ নিউ বস্তুবিলাক হ'লে ভাল লাগে। আৰু চক্ৰপাণি বৰা সৈতে সদায় নতুন কৰিবৰ কাৰণে চেষ্টা কৰে, নিজাকে কৰিবৰ কাৰণে চেষ্টা কৰে, কিন্তু আমি এই নিজাকে কৰা সকলো ব্যক্তিৰ লগতে আমি আছোঁ, কাৰণ আমি বিলিভ কৰোঁ যে এজন ব্যক্তিক যেতিয়া বেলেগ এটা অৰ্গেনাইজেশ্যনে বহুত বেছি সন্মান কৰে, বহুত বেছি পাৱাৰ তেওঁ দিবলৈ বিচাৰে, নিশ্চয় তেওঁ আৰু বেছি পাৱাৰ আছে, তেওঁ নিজেই কৰিব লাগে। সকলোবিলাকে যদি তেওঁ চক্ৰপাণি ডাঙৰীয়া যেনেকৈ আজি কৰিবলৈ আজি কিমানজনক সংস্থাপন দিব পাৰিছে, যিমান কাম কৰিব পাৰিছে, সেইটোৱে আমি ভাবোঁ যে সকলোৰে ভাল হওক। আৰু নতুন বছৰত এটা সংকল্প হওক যাতে কিবাকে নিজাকে কিবা এটা কৰোঁ নিজৰ নিজৰ ফিল্ডত, চবেই নিজৰ নিজৰ ফিল্ডত যদি কিবাকে কিবা এটা সৰু সুৰাকৈ কাম কৰা যায়, অকণ অকণ ষ্টেপে কিন্তু বহুত ডাঙৰ এটা ষ্টেপলৈ কনভাৰ্ট কৰিব।
তেন্তে আজিৰ অনুষ্ঠানটো ইমানতে সামৰণি মাৰিম আৰু আপোনালোকক পুনৰ কওঁ, আমি শ্ৰেণীকোঠাত মাছ কমিউনিকেশ্যনৰ বিষয়ে শিকোঁ আৰু আপোনালোকক আমি কথা দিছোঁ যে আপোনালোকক আমি নিউমাৰলজি শিকাম। শিকাম মানে ছাৰে শিকাব আৰু আমি সকলোৱে শিকিম, নিউমাৰলজি আমি সকলোৱে শিকিম, একেলগে মিলি জুলি শিকিম। জনাটো দৰকাৰ, কাৰণ নিজৰ নিজৰ সৰু সৰু প্ৰব্লেম কিছুমান আমি নিজে ছল্ভ কৰিব পাৰিলে ভাল। গতিকে চাই থাকিব বাৰ্তালাপ, আজিলৈ এৰিছোঁ, ধন্যবাদ।